एग्जाम आही गलो एक हे हुआ नहीं हो हेलो हाँ बोलो हाँ निकी बे ए पाजी खेले पाजी बना रे Underestimate all the units of the universal arrays in a systematic manner or some sum. These bases can be numerical, algebraical, or geometrical. The whole universe. Hello. Ki? Exam postpone hoy gol? Karu ek mua lagi bo. Moi dui mua lagi man puri so. Lagi bo apni ho. Aaj tu mal kam. এক্সাম আহিছে অ' পঢ়িব লাগে ঘৰ গৈ আছো মই এতিয়া এই পঢ়িব লাগে অ' বুজি বুজা না কথাটো বুজা তুমি বুজি থাকিব না তাত হে বুজিছা নি মই তাত তোক এক্সাম পঢ়ো এক্সাম বুলি বুজিছা থাকিব হেমদাম পুনি ধত জানি জানি এবে যাব ঘৰ যাম বে কিতাপ পঢ়িব টাইম গ আৰে এক্সাম পোষ্টপন হৈ গ'ল মই পোৱা নাই নেকি অ' ৰবে মই তোক দিছোঁ কল কৰি আছোঁ এ হয় নেকি বে কিতা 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 এক্সমা আছে দিছোঁ কি এক্সাম পোষ্টপন এ বাদ দেবে আমি এনেও নপঢ়ো তেনেও নপঢ়ো আমি নপঢ়াকে এক্সাম দিওঁ উই আৰ লেজেণ্ড লোকৰ নিচিনা আমি ছাবজেক্ট আৰু চিলেবাছৰ চিন্তাই নকৰোঁ কিন্তু তেনেও বেকে লাগিব তিনি বছৰ নহ'লে ছয় বছৰত হ'লেও বেক ক্লিয়াৰ কৰিম কিন্তু পঢ়া না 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 পঢ়াটো আমাৰ পৰা নহ'ব বিকজ এ ছিংগল শ্বীট কেন নট ডিচাইড মাই ফিউচাৰ গ্ৰ' বুজিলি তো যাম এক্সামত এনেকৈ আজি এক্সাম হওক বা একমাহ পিছত এক্সাম হওক এক্সামৰ একদিন আগতে যাম এনে এক্সাম কৰি লিখি আহি যাম ফেলে হ'ম তো পঢ়াকে ফেল হোৱাতকৈ ভাল নপঢ়াকে ফেল হ'ম পণ্ডা পিছত ঠেলা খেলি থাকিবি সদায় মনত থবি আমি ডিফুগড় কলেজ ষ্টুডেণ্ট আমি নপঢ়াকৈ এক্সাম দিব যাওঁ পঢ়ি পিনেতো চবেই এক্সাম দিয়ে আমি নপঢ়াকৈ এক্সাম দিওঁ হাঁহি খেলি আছ আমি লেজেণ্ড হওঁ কি হওঁ কি হওঁ আমি লেজেণ্ড খবৰ মাৰ লেজেণ্ড উই আৰ লেজেণ্ড আমি নপঢ়াকৈ এক্সাম দিওঁ আৰু নপঢ়াকৈ বেগ লগাওঁ ভিডিও বনাই লালিত নাচে বেগ নালাগিব নহলে পাক্কা বেগ লাগিব মই